সকলোলৈকে পুনৰবাৰ নমস্কাৰ জনাই আবৃত্তি কৰিবলৈ আগবাঢ়িছোঁ উৎপল শিৱমৰ অন্য এক অনুপম সৃষ্টি সঁচা মানুহ। যা বোপাই ফিকা চাহকণ খাই পথাৰলৈ ওলাই যা, শিমলুতলৰ মাটিডৰা নাঙলৰ শিৰলুৰে ফালি চিৰি পেলা। সোণগুটি সিঁচাৰ যে সময় এয়া, শিক্ষিত ডেকা বুলি বোকালৈ লাজ নকৰিবি অ। সেই শিক্ষাৰ কি মৰ্যাদা, ধনৰ কাষত যদি নতশিৰ হ'ব লাগে। সেই বিদ্যাৰ কি অৰ্হতা যি কেৱল সুখ স্বাচ্ছন্দ্যৰ সপোন ৰচে। আমিবোৰ সৰু মানুহ, কিন্তু কাৰো বুকুত সাহস নাই তই ৰোৱা ধানবোৰ তোৰ নহয় বুলি ক'বলৈ। ৰজাঘৰৰ মানুহ আহিব নোৱাৰে ভঁৰালৰ ধানবোৰ তোৰে বুলি প্ৰমাণ খুজিবলৈ। নাঙলৰ মুঠিত ঘঁহি ঘঁহি মোহাৰি পেলা ভাগ্যৰেখা। নিষ্কৰ্মা মানুহৰ বাবেহে প্ৰয়োজন হাতৰ এই আগবাগবোৰ। ৰ'দে পুৰি ছাই কৰক পিঠিৰ চামৰা, পানী হৈ বৈ যাওক তেজৰ চেকুৰা। পৰৰ কাষত বিক্ৰী নাযাবি অ বৰপোনা, নহ'লে যে হেৰাই যাব তোৰ মানুহ হোৱাৰ যোগ্যতা। ফিকা চাহকণ খাই ওলাই যাবেগেইটাই, যেতিয়া দেখিবি তোৰ হাতে সিঁচি দিয়া সোণালী লখিমী তৰা লহ পহকৈ ধানৰ ভৰত দু খাই পৰিছে, চাবিচোন ৰাজপত্ৰিত বিষয়াৰ সুখতকৈও বহু গুণে সুখ পাবি। মনৰ সুখহে আচল সুখ, ডাঙৰ মানুহৰতো দেহত সুখ মনত দুখ। ভয় শংকাৰ ৰাজভোগতকৈ সাহসী নিৰ্ভীক দৰিদ্ৰ হোৱাই শ্ৰেয়। তোক শিক্ষা দিলোঁ মোৰ তেজ পানী কৰি মানুহ হোৱাৰ আদিপাঠ ল'বলৈ। ডাঙৰ মানুহৰ চাহাবী সন্তান নহয় তই দুদিন ৰাজপাটত তিনিদিন কাৰাগাৰত থাকিবলৈ। সিহঁতবোৰৰ সন্মান গলেও জীয়াই থাকে, সৰু মানুহ আমি। আত্মসন্মান হানি হ'লে আত্মহনন কৰি পেলাও যেন লাগে। ধনৰ বিনিময়ত এসোপা ক্ষমতা কিনি কি পাবি, নিজৰ চকুত জানো চকু মিলাব পাৰিবি। উঠ হেয়ে বৰপোনা, ফিকা চাহকণ খাই নাঙল ভাৰলৈ ওলাই যা। পদব্ৰজে পৰিভ্ৰমণ কৰ বালিচৰৰ চাৰিসীমা। গুজি দে মাটিত সোপান, তই মানুহ, মানুহৰ সন্তান। কাৰো সাহস নহ'ব তোক চকু তুলি চাবলৈ। এয়েতো আচল জীৱন, মানুহ হৈ জনম লোৱা আচল সাৰ্থকতা। সম্ভ্ৰান্ত হ'বলৈ তেনেই সহজ, কঠিন মাথো দৰিদ্ৰ হ'বলৈ। স্বচ্ছ নিকা খামিদাত সঁচা মানুহ হ'বলৈ। সেয়ে তই মানুহ হ, সঁচা মানুহ, যাৰ দেহাত লাগি থাকে কেঁচা মাটিৰ মতিয়া সুগন্ধ, আৰু গোটেই ৰাতি যাব পাৰে দুঃচিন্তাহীনভাৱে গভীৰ টোপনি। ধন্যবাদ।